कुर्सियां ही रैली खोनी है पहाड़ नाना रंगी जीवनी खातरर खबदरे बुजनी व्याकुलता जीवन रे गाथनी समय ठिकना है राने उन्मादना पदे खेदी फुरे सपुनर बातेरे उरामारे आधरुआ क्षण बारे बारे आशारे डिंगराल लहियाले बेली पदूलते हल फुट गधूलि बगरी बगरी समय हल फुट गधूलि तल सदा शेवाली मन तुलसीर फुट गधूलि मैं तुमक मोर कि आतरा रखी सैया केवल मोर हृदय जाने जो दादार पियान माय भबाम धुनिया कोई हो जाए तेने होले आमार प्रेम सफल हत माये आमार आटाइतक डांगर समर्थक हब तुमी मोर लगत मोर घर ले जाबाने जाबाने नाय कुआ आको मय पलिक बिचारि जाम तय जाबो ना लागे जदि मु खकले इमान बेहा बुली भाबिबोय परिसे तेंते मयो देखुवाय दिम किमान बेयालो ए बिबेक जाबो पारे इशु कोट गुल तुमा किबा कइसे निकि दादा करबात गोल निकि मुख तो कइ जुवा नाय रबा मय कॉल करू ना लागे कुना हिसिल पलि पोस्टमैन जन किबा हेनु साइन लागे हे किंतु तुमार हातो देखोने को डॉक्यूमेंट नै अरे तुमि जे एतेओ रेडी हुआ नै कथा त हो कि मा हत आहिम बुली फोन करिसे आधा घंटार भितर मैं आहिए पाम बोला ना कि कुआ मा हत आहि पाले हि आरो 15 मिनिट मानहे आसे गतिके तुमि जिमान हुनकाले पारा इयार परा जुआ प्लीज ओके मय नहाके ना थाको किन्तु हेतु कथा मनत राखिबा बोली তুমি ইমান দেরি কইলা যে এই মানুহজন আমাৰ ঘৰ চিনাকি যে সেকাৰণে দুই এটা কথা তেনেকৈ উলাল আৰু আচ্ছা মই তোমাৰ ঘৰৰ কথা সোধাই নাই নহয় তুমি সোধা নাই কাৰণে ময়ো তোমাক কোৱা নাই মই তোমাক সুধি বলে তুমি জানো সুধিছা মোৰ ফেমিলি কথা ঠিক আছে এতিয়া কোৱা তোমাৰ ঘৰত কোন কোন আছে মা তাত সকলোপুৰ আছে কেৱল ময়হে ঘৰত আছো তোমাৰ যদি ইয়াত থাকি কিবা প্ৰবলেম হৈছে যোৱা তুমি मोर कबलगिया एक ना हम तुम एरी जब एकदम मन ना जाए इतना कि तुम सदा मोक घर रखी थकबा तुम कोर्स कमप्लीट हर एक लास्ट मोमेन्ट मैं तुमक एको कथा थका बधा निद तुम लोग विचरा धरणी सकोबूर कर कारण आजिलेक तुम लोग दुजने मोक अको निराश करा ना हूँ तुम्हार सन्मुख मैं यह कब नागि तथापि ये कारण कलो कारण आका समय जाते तुम लोग मोक अको निराश नक इशुक फोन करा निकी ना करा फोन एटा करासुन तक रबा रिसीव करा ना मा ओके तार माने तुम इयात अकले थाका ओ तुमा एनके अकले थाकिबले भय ना लागे भय भय आको क्यो लागिबो नहय माने एसनि सोलि अकल खरे एनके
ছোৱালী হলো বাবে মই কিন্তু কেতিয়াও আনৰ তুলনাত দুৰ্বল বুলি ভবা নাই। আৰু মাহঁত ওচৰত থাকে যেতিয়া মই ইমান টেনশ্যনো নলওঁ। ইমানকে কি ভাবিছা? নাই, একো ভবা নাই। সঁচাকে কৈছানে? বুলি তুমি এটা কাম কৰিব পাৰা দেখোন। কি? মাজে সময়ে ঘৰৰ কাৰোবাক আনি ইয়াত ৰাখিব পাৰা। তোমাৰ কামতো সুবিধা হ'ব আৰু মনটোও ভাল লাগি থাকিব। ঘৰৰ মানুহ আহি ইয়াত থাকিলে মোৰ একো আপত্তি নাই। কিন্তু কিন্তু কি? তেওঁলোক অহাৰ পিছতে মই বাহিৰৰ পৃথিৱীখন সজাৰ পক্ষীদৰে জুমি জুমি চাই থাকিব লাগিব, আৰু যিটো মোৰ কাৰণে একদমেই পচিবল নহয়। তাৰমানে তুমি মুকলি কাষৰ তলত উৰি ফুৰা চৰাইদৰে থাকি ভাল পোৱা? অঁ, বিচাৰোঁ। আৰু তুমি? মই মোৰ লাইফটোক লৈ বিশেষ একো ভবা নাই। কিয়? সৰুৰে পৰা ওৰ পৰা তোত, তোৰ পৰা তোত এনেকে ঘূৰি ফুৰিলোঁ যে এতিয়া নিজৰ ঘৰখনলৈ আহি পেলাই অলপ দিন জিৰণি ল'বলৈ মন গৈছে। কিন্তু জিৰণি ল'বা কেনেকৈ? মায়ে আমাৰ দুটাক লৈ ইমানেই কষ্ট কৰি থাকে। এতিয়া আমাৰ নিজৰ ফালৰ পৰা মাৰ কাৰণে কিবা এটা কৰিবলৈ বৰ ইচ্ছা গৈছে জানা। মনে বিচৰা কাম কৰিব লাগে। তথাপিতো তুমি অলপ ধৈৰ্য ধৰাটো ভাল হ'ব নেকি? আহিছাহে, গতিকে ইয়াৰ এনভাইৰনমেণ্টটোৰ লগত অলপ এডজাষ্ট হ'বলৈ শিকা। খোৱাৰ বাবে বেয়া নাপাবা, তুমি স্মাৰ্ট এণ্ড টেলেণ্টেড, সেইকাৰণেহে কথাষাৰ ক'লোঁ। কাৰণ মই নিজে তোমাৰ দৰে ইমান পঢ়া শুনা কৰা ছোৱালী নহয়। ছ' তোমাৰ দৰে ভাল ল'ৰা এজনৰ ভাল হ'লে পাছলৈ মোৰেই ভাল হয় দিয়াচোন। বুজিলা? তুমি কি বুজাব বিচাৰিছা? মই কি বুজাব বিচাৰিছো তুমি বুজি পোৱা নাই নে বুজিবলৈ বিচৰা নাই? কিনো উলট পালটখন কৰি আছা? কি ক'বলৈ আহিছা? ডাইৰেক্ট কোৱা। ক জানো? আহা কোৱা আকৌ। আচ্ছা দাদা, তুমি জানা প্ৰেমত পৰিছা? মই প্ৰেমত পৰা নাই দেই। এইবিলাকলৈ সময় ক'ত আছে কোৱাচোন? ক'ত বহিছা? সেইফালে যোৱা, সেইফালে যোৱা।
পাইছা আমাৰ প্ৰেমৰ ৰঙীন ছবি মই কি বুজাব বিচাৰিছো তুমি বুজি পোৱা নাই নে বুজিবলৈ বিচৰা নাই কিনো উলট পালটখন কৰি আছ কি কবলৈ আহিছা ডাইৰেক্ট কোৱা কোন জান আহা কোৱা আকৌ আচ্ছা দাদা তুমি জানা প্ৰেমত পৰিছা মই প্ৰেমত পৰা নাই দেই এবিলাকলৈ সময় কত আছে কোৱাচোন ক'ত বহিছা সেইফালে যোৱা সেইফালে যোৱা মানে সময় থাকিলে পৰিলা হয় যোৱা ট্ৰেফিকত কিটা হমালা পৰ তুমি ইয়াৰ পৰা যোৱাচোন আৰে নুযোৱা কিয় মা আহি পালে কিন্তু কিন্তু কি হ'ব তুমি এনেকে ভয় খাইছা যেন আজি কাৰোবাক লগ কৰি আহিছা পিছে দাদা সেইদিনা যে ছোৱালী এজনীৰ লগত কথা পাতি আছিলা কোন আছিল বাৰু মোকো ক'বা নেকি ছোৱালী কোন ছোৱালী তুমিবোৰ কি কৈ আছা বুৰি এনে ক'বলৈ দৰকাৰ পৰিছে মোৰ মই সেইদিনা তোমালোক দুইজনকে নিজ চকুৰে দেখিছো কথা পাতি থকা তুমি যদি মোক ক'ব বিচৰা নাই একো নাই হ'ব দিয়া মই মাৰ লগতে পাছত কথা পাতিলো শুনাচোন এইজনে মানে সেইদিনা পলীৰ লগত কথা পতা মন্দিৰত দেখিলে চাগে কি কৰা যায় বাৰু পৰীক পলীৰ সকলো কথা খুলি কৈ দিওঁ নেকি বাৰু নাই নাই তাই যদি মাক কৈ দিয়ে আৰু মায়ে যদি কথাটো একচেপ্ট নকৰে মই কি কৰিম তোমাক ভাল পায় বাবে তেওঁলোকে তেনেকুৱা নকৰে বিবেক কোনোবাই মোক ভয় কৰে বেয়া পায় মোৰ লাইফত একো মেটাৰ নপৰে মই আগৰ পৰাই কাউকে খাতিৰ নকৰা ল'ৰা এতিয়া কাৰোবাৰ কথা শুনি মই ভয় কৰিম সেইটো কেতিয়াও হ'ব নোৱাৰে মই মোৰ মতেই চলিম ঠিক আছে তুমি তোমাৰ মতেই থাকা কিন্তু এটা কথা মনত ৰাখিবা তোমাৰ আশে পাশে থকা মানুহখিনিৰ ওচৰত যদি তুমি নিজকে প্ৰিয় পাত্ৰ হৈ নুতুলা তেনেহলে এদিন তুমি মোকো হেৰুৱাবা তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি তোমাৰ মাহত ঘৰতে আছে মানে নাই মই অহা অলপ আগতে ঘৰৰ পৰা ওলাই গৈছো তেতিয়াহ'লে তোমাৰ ঘৰতে বহিব পাৰিলো দেখোন কিয় মই ইয়ালৈ অহাৰ কাৰণে তুমি বেয়া পাইছা বেয়া পোৱা নাই তোমাক জানো মই বেয়া পাব পাৰোঁ তুমিহে মোক বেয়া পাই বাৰে বাৰে আঁতৰি যোৱা মাজে মাজে তোমাৰ যিটোহে ৰূপ হয় তোমাৰ পৰা আঁতৰি থকাই ভাল মই কিয় তেনেকুৱা কৰোঁ মই নিজে নাজানো কিন্তু তুমি মোক সময় নিদিলে মই তেনেকুৱা কৰিবলৈ বাধ্য হৈ পৰোঁ সেইবুলি মই তোমাৰ লগত এতিয়া বিয়াত বহিব নোৱাৰোঁ বিবেক কিয় নোৱাৰা নে মোৰ থাকিবলৈ ঘৰ নাই নে তোমাক খুৱাই পিনে ৰাখিবলৈ মোৰ টকাৰ অভাৱ তোমাৰ প্ৰব্লেমটো ক'ত তোমাৰ তাত সকলোখিনি আছে কেৱল মোক বুজিব পৰাকৈ তোমাৰ তাত সেই বিশেষ কোৱালিটিখিনি মই বিচাৰি পোৱা নাই বিবেক বিশেষ কোৱালিটি তুমি কেনেকুৱা ধৰণৰ কোৱালিটিৰ কথা কৈছা তোমাক প্ৰটেক্ট কৰি ৰাখিব পৰাখিনি মোৰ সামৰ্থ্য আছে মই তোমাৰ পৰা প্ৰটেকশ্যন বিচাৰি থকা নাই তেনেহ'লে
প্ৰথমতে তুমি মানুহৰ চকুত এজন যোগ্য ব্যক্তি হিচাপে নিজৰ চিনাকিটো বনাই লোৱা, তাৰ পাছত ইয়াৰে প্ৰায় মানুহখিনি মোক মানি চলে, সেইটো তুমিও জানা। মানি চলে কাৰণ তেওঁলোকে তোমালে ভয় কৰে, তোমাক ভাল পায় বাবে তেওঁলোকে তেনেকুৱা নকৰে। বিবেক, কোনোবাই মোক ভয় কৰে, বেয়া পায়, মোৰ লাইফত একো মেটাৰ নপৰে। মই আগৰ পৰাই কাউকে খাতিৰ নকৰা ল'ৰা, এতিয়া কাৰোবাৰ কথা শুনি মই ভয় কৰিম সেইটো কেতিয়াও হ'ব নোৱাৰে। মই মোৰ মতেই চলিম। ঠিক আছে, তুমি তোমাৰ মতেই থাকা, কিন্তু এটা কথা মনত ৰাখিবা, তোমাৰ আশে পাশে থকা মানুহখিনিৰ ওচৰত যদি তুমি নিজকে প্ৰিয় পাত্ৰ হৈ নুতুলা, তেনেহ'লে এদিন তুমি মোকো হেৰুৱাবা। এয়া তুমি কি কৈ আছা? মই কেৱল সঁচা কথাটো কৈছো বিবেক, বাকী তোমাৰ কথা, কি ভাবা, কি কৰা। ঠিক আছে, মই নিজকে সলনি কৰিবলৈ পুৰা ট্ৰাই কৰিম, লগা হ'লে বিয়াৰ পিছত মই তোমাৰ গোলামী কৰি থাকিম। প্লিজ মোৰ পৰা আঁতৰি নাথাকিবা, তুমি জানা ন মোৰ মনটো কিমান বিদ্ৰোহী। বিদ্ৰোহীৰ আন এটা নাম বিবেক বুলি আনে কোৱাৰ আগত প্লিজ মোৰ প্ৰস্তাৱটো মানি লোৱা, প্লিজ। জোনাকীত ৰৈ থমকি আশাৰ ৰেঙনি ভাহে মনৰে কোঠালীত, সময় ঠিকনাহে ডালে উন্মাদনা পদে খেদি ফুৰে, সপোনৰ বাটেৰে উৰা মাৰে আধৰুৱা ক্ষণ বাৰে বাৰে, আশাৰে ডিঙৰালো লহিয়ালে বেলি পদূলিতে হ'ল ফুট গধূলি, বাগৰি বাগৰি সময় হ'ল ফুট গধূলি, তন সদা শেৱালিত মন তুলসী।